Hello student, welcome to my class. Aji ami alochona korim 14 number question e pora. 14 number question ki koise 30 cm basbihar dor uttol dapune konor onmukhot 20 cm durottor 5 cm dorghor bostu eta rakha hol protibimbor obosthan yar prokriti aro akar nirnoy kora eta amak onko koribo dise ki dapunor hoy uttol dapunor first ami uttol dapunor concept tu clear korilo edu hol amar uttol dapun এটো পি তে মেরুবুজা এফ তে ফোকাস আর সি তে বাসকেন্দ্র এই দেখবা এই পির পরা এফর ইয়ার মাজর দূরত্ব কি নিক ফোকাস দৈর্ঘ্য স্মল এফ করে বুঝা আর একটা কথা যেতে আমি কার্টীয় সমতল পড়েছিল এটা আসলে কি আমার এক্স ডেস আর এটা আসিল এক্স এটা আসিল ওয়াই টু এটা আসিল ওয়াই ডেস হল এক্স ডেসের ফলে মাইনাস আর এক্সের ফলে প্লাস এটা প্লাস আর এটা কি মাইনাস হল এই দেখ পির পরা এফর মাজর দূরত্ব কি নিক ফোকাস দৈর্ঘ্যক এফ করে বুঝা এতিয়া এফ ইকুয়াল এই ফোকাস দৈর্ঘ্যটো পির পরা এফর এটো কার ফলে আছে এক্সর ফলে এতিয়া এক্সর ফলে কি হলে আমার কি হব ফোকাস দৈর্ঘ্যটো কি হব প্লাস হব সেই কারণে প্লাস মানে আমি গম পালো উত্তল দাপুনর এফর ভ্যালুটো কি হব প্লাস হব আর সবা পির পরা সি মানে ভাস্কেন্দ্র ইয়ার মাজর দূরত্ব কি নিক হব তোমার পাঁচ বিহার্দ পাঁচ বিহার্দক স্মল আর করে বুঝাই এ আর ইকুয়াল এতিয়া পির পরা সি ইয়াৰ এইখিনিৰ মাজৰ দূৰত্বখিনি কি ক'ব বাছ বিহাৰ্দক স্মল আৰু কৰি বুজা এইটোতো এক্সৰ ফল আছে সেইকাৰণে আৰৰ ভেলুটো কি হ'ব আমাৰ প্লাছত হ'ব আমি গম পালোঁ এতিয়া চাবা যদি কোনো এটা এই উত্তল দাপোনৰ সন্মুখত কোনো এটা বস্তু থৈ দিয়া হয় বা ৰখা হ'ল এতিয়া কোনো দাপোনৰ সন্মুখত কি ৰাখে লক্ষ্যস্থ লক্ষ্যস্থ কি আকৰে বুজা ইউ ইউ ইকুৱেল কি হ'ব ইউ ইকুৱেল ইউ এইটো লক্ষ্যস্থ কাৰ ফল আছে এক্স ডেছৰ ফালে এক্স ডেছৰ ফালে হ'লে কি হ'ব মানে মাইনাছ হ'ব মানে ইউৰ ভেলুটো মাইনাছত হ'ব আমি গম পালোঁ মানে এফৰ ভেলু প্লাছ হ'ব প্লাছত হ'ব আৰৰ ভেলু প্লাছত হ'ব আৰু ইউৰ ভেলুটো মাইনাছত হ'ব চাই লওঁ আমি চোৱা 30 চেণ্টিমিটাৰ বাছ বিহাৰ্দ কি আখৰ বুজা স্মল আৰ এতিয়া আৰ ইকুৱেল 30 চেণ্টিমিটাৰ দি আছে এতিয়া চাবা এই আৰু এটা কথা দেই তুমি আৰৰ পৰা এফৰ ভেলুটো উলিয়াব পাৰিবা কেনেকৈ চ' বাছ বিহাৰ্দক কি আকাৰে বুজা আৰ আৰ ইকুৱেল কিমান আছিল 30 চেণ্টিমিটাৰ এইটো 30 চেণ্টিমিটাৰ হ'ল এতিয়া চাবা আমি এটা সূত্ৰ পাইছিলোঁ কি আৰ ইকুৱেল টুৱাইছ এফ হ'ল এতিয়া যিহেতু এফৰ ভেলু ওলাব লাগে চ' আৰৰ ভেলু কিমান আছে 30 30 ইকুৱেল ইকুৱেল টুৱাইছ এফ টুৱাইছ এফ এফটো থৈ দিলোঁ টু এফৰ লগত কি আছে পূৰণ সমান সমান চিনি পেলালে কি হ'ব হৰণ মানে 30/2 ভিতৰত কেইবাৰ 15 বাৰ এফ ইকুৱেল 15 পালোঁ মানে ফোকাছ দৈৰ্ঘ্যটো কিমান পালোঁ 15 চেণ্টিমিটাৰ মানে আৰ মানে বাছ বিহাৰ দ যদি 30 হয় ফোকাছ দৈৰ্ঘ্য হ'ব 15 মানে কি তাৰ আধা মানে বাছ বিহাৰ দৰ আধা হ'ল আমাৰ ফোকাছ দৈৰ্ঘ্য সেইকাৰণে এফ ইকুৱেল 15 চেণ্টিমিটাৰ লিখিছোঁ তাৰপিছত চাবা উত্তল দাপোন এখনৰ সন্মুখত এতিয়া মই কি কৈছিলোঁ দাপোনৰ সন্মুখত কি থাকে লক্ষ্যবস্তু কি আকাৰে বুজা ইউ ইউ ইকুৱেল কিমান চেণ্টিমিটাৰ আছিল 20 চেণ্টিমিটাৰ এইটো 20 চেণ্টিমিটাৰ লিখিছোঁ এতিয়া আমি কি গম পালোঁ ইউৰ ভেলুটো কি হ'ব মাইনাছত হ'ব সেইকাৰণে মাইনাছ দিছোঁ 20ৰ আগত মাইনাছ 20 চেণ্টিমিটাৰ 5 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ বস্তু এইটো কাৰ বিলো 5 চেণ্টিমিটাৰ মানে লক্ষ্যবস্তুৰ উচ্চতা দিয়া আছে আমাৰ এতিয়া লক্ষ্যবস্তুৰ উচ্চতা কি আকাৰে বুজা এইচ এইচ ইকুৱেল 5 চেণ্টিমিটাৰ হ'ল তাৰপিছত কি প্ৰতিবিম্বৰ অৱস্থান প্ৰতিবিম্ব কি আকাৰে বুজা বি বি ইকুৱেল হোৱাট ওলাব লাগে ইয়াৰ প্ৰকৃতি প্ৰকৃতি আমি ক'ৰ পৰা গম পাম এমৰ পৰা কেনেকৈ এমৰ বোলে যদি প্লাছত তোলা তেনে হত প্ৰতিবিম্ব আৰু যদি মাইনাছত তোলা হত প্ৰতিবিম্ব এম ইকুৱেল হোৱাট আৰু আকাৰ নিৰ্ণয় কৰা আকাৰ আকাৰ ওলাব দিলে আমি কি ওলাম এইচ ডেছটো ওলাম এইচৰ ভেলু দিয়া থাকিলে এইচ ডেছ ওলাম আৰু আকাৰ যদি ওলাব দিয়া আমাক এইচ ডেছটো ওলাবই লাগে চাবাই দিয়া আমি জানো যে আমি কি জানো দাপোনৰ এটা সূত্ৰ আছিল কি 1/u + 1/v ইকুৱেল 1/f এতিয়া চাবা 1টো থাকিয়ে গ'ল ইউ ইউ মানে কিমান মাইনাছ 20 এইটো মাইনাছ 20 প্লাছ প্লাছ 1/b 1/b ইকুৱেল ইকুৱেল 1 এফৰ ভেলু কিমান 15 এইটো আমি 15 পাতিছোঁ এতিয়া চাবা 1/b বিৰ ভেলু ওলাব লাগে যিহেতু সেইকাৰণে থৈ দিছোঁ 1/b ইকুৱেল ইকুৱেল 1/15 1/15 এইটো 1/-20 এইটো মাইনাছ হৈ আছে সমান সমান চিনি পেলাইলে প্লাছ 1/20 এতিয়া চাবা 1/b 1/b থাকিয়ে গ'ল ইকুৱেল ইকুৱেল এতিয়া 15 আৰু 20ৰ লহাগো কিমান মই ওলাইছোঁ দেই এতিয়া চাবা 15 আৰু 20 এতিয়া ফাৰ্ষ্টত 2 ল'বা 2/15 ভিতৰত নাযাওঁ থৈ দিলোঁ 2/20ৰ ভিতৰত 10 বাৰ আকৌ ল'ম 2/15 ভিতৰত নাযাওঁ থৈ দিলোঁ 2/10ৰ ভিতৰত 5 বাৰ এতিয়া কি ল'ম 3
তিনি পোন্ধৰ ভিতৰত পাঁচবাৰ, তিনি পাঁচৰ ভিতৰত নাজা থৈ দিলোঁ। এতিয়া পাঁচ ল'ম, পাঁচ পাঁচৰ ভিতৰত একবাৰ, পাঁচ পাঁচৰ ভিতৰত একবাৰ, এক এক গুণ এক, এক পাঁচ গুণ পাঁচ, পাঁচ তিনি গুণ পোন্ধৰ, পোন্ধৰ দুগুণ ত্ৰিছ, ত্ৰিছ দুগুণ ষাঠি, মানে ছিক্সটি পালোঁ আমি লহাগো, পোন্ধৰ আৰু বিছৰ লহাগো ছিক্সটি, এইটো মই ছিক্সটি পাতিছোঁ। এতিয়া পোন্ধৰ ছিক্সটিৰ ভিতৰত কেইবাৰ, চাৰিবাৰ, চাৰি এক গুণ চাৰি, প্লাছ প্লাছ বি ছিক্সটিৰ ভিতৰত কেইবাৰ, তিনিবাৰ, তিনি এক গুণ তিনি। এতিয়া চাবা ওৱান বাই বি, এইটো ওৱান বাই বি, তাৰপিছত চাবা কি আছে, চাৰি আৰু তিনিয়ে কিমান, ছেভেন, এইটো ছেভেন, এইটো আমাৰ ছিক্সটি, এইটো ছিক্সটি পাতিছোঁ। এতিয়া চাবা কি কৰিলোঁ, মানে কি এটা লাইন মই স্কিপ মাৰিছোঁ, কেনেকুৱা চোৱা, ওৱান বাই বি ইকুৱেল ছেভেন বাই ছিক্সটি হ'ল। এতিয়া চাওঁ বজ্ৰ পূৰণ কোন, ছেভেন আৰু বি পূৰণ মানে ছেভেন বি, ওৱান আৰু ছিক্সটি পূৰণ ছিক্সটি, এতিয়া বি টু থৈ দিলোঁ, ছেভেন কি হৈ আছে, পূৰণ সমান হৰণ চিনি পেলাই হৰণ মানে ছিক্সটি বাই ছেভেন, মই ডাইৰেক্ট পাতি দিছোঁ দিয়ে, বি ইকুৱেল ছিক্সটি বাই ছেভেন হ'ল। এতিয়া চোৱা বি ইকুৱেল, এতিয়া সাত ছিক্সটিৰ ভিতৰত কেইবাৰ হৰণ কৰি চাইছোঁ আমি, কি এইট পইণ্ট ফাইভ ছেভেন বাৰ, আমাৰ কি আছিল চেণ্টিমিটাৰ আছিল, সেইকাৰণে চেণ্টিমিটাৰ দিলোঁ। আকৌ এতিয়া আমাৰ কাৰ ভেলু ল'ব লাগে, তোমাৰ প্ৰকৃতিৰ গম পাবলৈ হ'লে আমি এমৰ ভেলু ওলাব লাগে, এম ইকুৱেল মাইনাছ বি বাই ইউ, এইটো বিৱৰ্তনৰ সূত্ৰ, এম ইকুৱেল মাইনাছ মাইনাছ বিৰ ভেলু আমি কিমান গম পালোঁ, এইট পইণ্ট ফাইভ ছেভেন, এইট পইণ্ট ফাইভ ছেভেন, তাৰপিছত ইউ, ইউৰ ভেলু কিমান আছে আমাৰ, মাইনাছ টুৱেণ্টি, মাইনাছ টুৱেণ্টি, মাইনাছ মাইনাছ কেঞ্চেল, এইট পইণ্ট ফাইভ ছেভেন, এইট পইণ্ট ফাইভ ছেভেন ইনটু, এতিয়া দশমিক এইফালে দুটা অংকে থাকিলে আমি কি দি পূৰণ কৰিব লাগে, ধৰ এশ দি, এইটো এশ দি, এইটো টুৱেণ্টি টুৱেণ্টি, ওপৰত এশ দি পূৰণ কৰিছোঁ, তলতো কৰিম, সেইকাৰণে তলতো এশ দিছোঁ। এতিয়া এইট পইণ্ট ফাইভ ছেভেন আৰু হাণ্ড্ৰেড পূৰণ মাৰিলে দশমিকটো উঠি যাব এইট ফাইভ ছেভেন, এইটো টুৱেণ্টি আৰু এশ পূৰণ মাৰিলে টু থাউজেণ্ড। এতিয়া চাবা এম ইকুৱেল টু থাউজেণ্ড দিয়ে এইট ফাইভ ছেভেনক কি হৰণ কৰিছোঁ, জিৰ' পইণ্ট ফ'ৰ টু পাইছোঁ। এতিয়া আমাৰ কি আছিল চেণ্টিমিটাৰ আছিল, সেইকাৰণে চেণ্টিমিটাৰ দিছোঁ। এতিয়া আকাৰ, আকাৰ গম পাবলৈ হ'লে আমি কি এইচ ডেছ ওলাব লাগে, আকৌ চাবা আকৌ এম ইকুৱেল এইচ ডেছ বাই এইচ, এমৰ ভেলু কিমান পালোঁ আমি, জিৰ' পইণ্ট ফ'ৰ টু, জিৰ' পইণ্ট ফ'ৰ টু, এইচ ডেছ এইচ ডেছ এইচ, এইচৰ ভেলু আমি কিমান ফাইভ পাইছিলোঁ, এইটো ফাইভ হ'ল। এতিয়া চাবা এইটো আমি কি বজ্ৰ পূৰণ কৰিম, ইয়াৰ তলত মই এইটো দেখাইছোঁ দেই, জিৰ' ক'ত পাতিম ৰবা এক মিনিট, জিৰ' পইণ্ট ফ'ৰ টু ইকুৱেল এইচ ডেছ বাই ফাইভ, এতিয়া ইয়াৰ তলত মনে মানে কি আছে এক আছে, এক আৰু এইচ ডেছ পূৰণ মানে এইচ ডেছ ইকুৱেল, এইটো মই পূৰণ কৰি দিম, পাঁচ দুগুণ দহ, দহৰ সিদিনাতে এক, পাঁচ চাৰি গুণ বিছ, হাতে একে একৈছ, একৈছৰ এক খাদ্যখিন কিমান দুই, এই দশমিক দশমিক, পাঁচ শূন্য গুণ শূন্য এই হাতৰ দুই, এইটো হ'ল আমাৰ এনচাৰ, এইচ ডেছৰ ভেলু কিমান পালোঁ, টু পইণ্ট ওৱান জিৰ' চোৱা, এইচ ডেছ ইকুৱেল টু পইণ্ট ওৱান জিৰ' চেণ্টিমিটাৰ, মানে এইচ ডেছৰ ভেলুটো আমি পাই গ'লোঁ। এতিয়া আমাৰ প্ৰতিবিম্বৰ অৱস্থান, প্ৰতিবিম্বৰ প্ৰকৃতি আৰু প্ৰতিবিম্বৰ আকাৰ লিখিব লাগে। মই কি কৰিছোঁ এক্সট্ৰা কৰি মই যিকেইটা ভেলু পাইছোঁ মানে বি এম আৰু এইচ ডেছৰ ভেলু পাইছোঁ সেইকেইটা পাতি লৈছোঁ। বিৰ ভেলু কি পালোঁ এইট পইণ্ট ফাইভ ছেভেন চেণ্টিমিটাৰ, আৰু এমৰ ভেলু পালোঁ জিৰ' পইণ্ট ফ'ৰ টু চেণ্টিমিটাৰ, আৰু এইচ ডেছৰ ভেলু পালোঁ টু পইণ্ট ওৱান জিৰ' চেণ্টিমিটাৰ। এতিয়া যদি বি ভেলুটো মানে প্ৰতিবিম্বৰ তুমি ভেলুটো প্লাছত পোৱা তেনেহ'লে তুমি লিখিব লাগিব দাপোনৰ পিছফালে, আৰু যদি মাইনাছত পোৱা তেনেহ'লে আগফালে লিখিব লাগিব। আৰু এম, এমৰ ভেলু যদি তুমি প্লাছত পোৱা তেনেহ'লে প্ৰতিবিম্ব প্ৰকৃতিটো অহত লিখিব লাগিব হ'ল, আৰু এইচ ডেছৰ ভেলুটো আমি কি প্ৰতিবিম্বৰ আকাৰত লিখি দিম। চাবা এতিয়া প্ৰতিবিম্বৰ অৱস্থান, প্ৰতিবিম্বটো দাপোনৰ পিছফালে এইট পইণ্ট ফাইভ ছেভেন চেণ্টিমিটাৰ দূৰত্বত গঠন হ'ব। প্ৰতিবিম্বৰ প্ৰকৃতি অহত আৰু থিয়। প্ৰতিবিম্বৰ আকাৰ, প্ৰতিবিম্বৰ উচ্চতা টু পইণ্ট ওৱান জিৰ' চেণ্টিমিটাৰ, এইটো আমাৰ এনচাৰ হৈ গ'ল।